নমস্কাৰ, কেতিয়া তেওঁ হৈছিলে, মই বিনাশে আপোনালোকক স্বাগতম জনাইছোঁ ডিব্ৰুগড় ইউনিভাৰ্চিটি। যোনসকল ষ্টুডেণ্টে আগন্তুক অনলাইন এক্সামিনেশ্যন বা অবি এক্সামিনেশ্যন দিব, তেওঁলোকৰ বহুতৰে মনত ডাউট যে যোনদিনা তেওঁলোকৰ এক্সামিনেশ্যন হ'ব, এক্সামিনেশ্যনৰ দিনা তেওঁলোকে যোনটো প্লেটফৰ্মতে নহওক বা হোৱাটছআপতে যদি আপোনালোকক গ্ৰুপ ক্ৰিয়েট কৰি কলেজৰ ফালৰ পৰা দিয়ে, বা আপোনালোকে যদি গুগল ক্লাছৰুমত আপোনালোকৰ যোনখন কুৱেশ্যন পেপাৰ দিব, সেই কুৱেশ্যন পেপাৰখন পোৱাৰ পাছত আপোনালোকে কেনেদৰে ডাউনলোড কৰিব, তাৰ পাছত আপোনালোকে যদি গুগল ক্লাছৰুমত হয় কেনেদৰে আপোনালোকে আপলোডৰ লিংক পাব, যোনটো PDF আপোনালোকে বনাব, হাৰ্ড কপিটো কলেজত জমা কৰিব লাগিবই। আৰু হাৰ্ড কপিৰ ক্ষেত্ৰত মই আগতেও কৈছোঁ, যদি কলেজে কয় আপোনালোকে দেৰিকৈ দিলেও হ'ব, যদি দূৰত থাকে তেতিয়া আপোনালোকে কলেজৰ কথামতে চলিব লাগিব বা কলেজৰ কথা শুনি পেলাই দেৰিকৈ দিলেও হ'ব, আৰু যোনখিনিয়ে দিব পাৰে পৰাপক্ষত দি থৈ আহিব। এতিয়া যদি মই আপোনালোকক গুগল ক্লাছৰুমৰ ক্ষেত্ৰত ক'বলৈ যাওঁ, গুগল ক্লাছৰুমৰ যোনটো এপ্লিকেশ্যন সেইটো আপোনালোকে প্লে ষ্ট'ৰত পাই যাব, আপোনালোকে গৈ পেলাই ডাউনলোড কৰি ল'লেই হ'ল। গুগল ক্লাছৰুমৰ যোনটো এপ্লিকেশ্যন যদি অ'পেন কৰে, এইদৰে প্ৰথমতে ইণ্টাৰফেচ দেখিবলৈ পাব, য'ত আপোনালোকে দেখিবলৈ আছে প্লাছ চিহ্ন এটা, ইয়াত দিছে ক্ৰিয়েট অৰ জইন ইয়ৰ ফাৰ্ষ্ট ক্লাছ। ইয়াত আপোনালোকে ক্ৰিয়েট কৰিব পাৰে বা আপোনালোকে জইন কৰিব পাৰে। কলেজৰ ফালৰ পৰা যদি আপোনালোকৰ এক্সামিনেশ্যনৰ কাৰণে এটা একাউণ্ট ক্ৰিয়েট কৰিব বিচাৰে, তেতিয়া আপোনালোকৰ টিচাৰ্ছসকলে কি কৰিব, যোনটো ক্ৰিয়েট ক্লাছ দেখিবলৈ পাইছে ইয়াত ক্লিক কৰি পেলাই এটা ক্লাছ ক্ৰিয়েট কৰিব, আৰু ইয়াত আপোনালোকৰ ক্লাছ নেম আছে ইয়াত দি দিব পাৰে। ধৰক আপোনালোকে যদি BA হয়, BA দি পেলাই আপোনালোকৰ কি কৰিব, ফাৰ্ষ্ট চেমৰ হয় যদি ইয়াত আপোনালোকৰ ফাৰ্ষ্ট চেম ইয়াত মেনশ্যন কৰি দিব, ফাৰ্ষ্ট চেম এক ক্লাছ নেম আপোনালোকৰ দি দিছে, এইটো তাত ফাৰ্ষ্ট চেম লিখি দিলে। নেক্সট আপোনালোকৰ ছেকশ্যন যদি থাকে এইটো A দি দিলে, ধৰক তাৰপিছত ৰুম নাম্বাৰ এইটো দি দিলে, আপোনালোক কি হ'ব, 1 দি দিলে। নেক্সট আপোনালোকৰ তলত আছে ছাবজেক্ট, ছাবজেক্টত আপোনালোকে যোনটো আপোনালোকৰ ছাবজেক্ট হয়, ধৰক আপোনালোকৰ এডুকেশ্যন ছাবজেক্ট হয়, ইয়াত আপোনালোকৰ এডুকেশ্যন দি পেলাই এইটো কি কৰিব, ক্ৰিয়েট কৰি দিব। কলেজৰ ফালৰ পৰা যেতিয়া ক্লাছটো ক্ৰিয়েট কৰিব, ক্ৰিয়েট কৰাৰ পাছত এনেদৰে দেখাব, BA ফাৰ্ষ্ট চেম আপোনালোকে দেখিবলৈ পাইছে, ষ্টুডেণ্ট 0 দেখাই আছে। ইয়াত যদি ক্লিক কৰে, তাৰ পাছৰ পৰা আপোনালোকে ইয়াত দেখিবলৈ পাইছে ওপৰত এটা ছেটিংছৰ চিম্বল দেখিবলৈ পাইছে, ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত এটা আপোনালোকে তলত দেখিবলৈ পাব লিংক, ইয়াত চাওক ইনভাইট লিংক বুলি আছে। কলেজৰ ফালৰ পৰা ৰুমটো ক্ৰিয়েট কৰাৰ পাছত যোনটো ইনভিটেশ্যন লিংক জেনেৰেট হ'ব, সেই লিংকটো আপোনালোকক কি কৰিব, যিকোনো এটা হোৱাটছআপ গ্ৰুপত, অৰ্থাৎ আপোনালোকৰ কলেজৰ পৰীক্ষাটো পতাৰ ক্ষেত্ৰত যোনটো হোৱাটছআপ গ্ৰুপ খুলিব, তাত আপোনালোকক শ্বেয়াৰ কৰিব। সেইকাৰণে আপোনালোকে কলেজৰ লগত কণ্টেক্ট ৰাখিব যে পৰীক্ষাৰ দিনাখন হোৱাটছআপ গ্ৰুপ কেনেদৰে আপোনালোকৰ গোটেইখিনি গম পাব। যদি আপোনালোকে হোৱাটছআপ গ্ৰুপটো বা কলেজৰ ফালৰ পৰা সেইখিনি নকৰে, তেতিয়া বিপদত পৰিব পাৰে। সেইকাৰণে আপোনালোকে কলেজত কণ্টেক্ট ৰাখিব। গ্ৰুপত লিংকটো শ্বেয়াৰ কৰাৰ পাছত আপোনালোকে এনেদৰে দেখা পাব, চাইন ইন গুগল একাউণ্টছ, HTTPS ক্লাছৰুম গুগল, এইখিনি দেখিবলৈ পাইছে। ইয়াত যদি আপোনালোকে ক্লিক কৰে, ক্লিক কৰিলে আপোনালোকে যোনটো ব্ৰাউজাৰ, ব্ৰাউজাৰ থ্ৰুৱেদিও আপোনালোকে জইন হ'ব পাৰিব, মই ক'লোৱে। বা আপোনালোকে যদি ডাউনলোড কৰি থৈছে, তেতিয়া আপোনালোকে গুগল ক্লাছৰুম এইদৰে দেখিবলৈ পাব। ইয়াত যদি ক্লিক কৰে আপোনালোকে জইন হ'ব পাৰিব। জইন হোৱাৰ পাছত এতিয়া মই আপোনালোকক দেখুৱাব নোৱাৰোঁ কিহৰ কাৰণে, যিকোনো এটা মোৰ মোবাইলত লৈছোঁ আৰু ইয়াত এটা ID মই লগ ইন কৰি থৈছোঁ, আৰু বেলেগ এটা মোবাইল হোৱা হ'লে আপোনালোকক দেখাব পাৰিলোহেঁতেন, যিহেতু মই স্ক্ৰীণ ৰেকৰ্ডিং কৰি আছোঁ আপোনালোকক দেখুৱাব নোৱাৰোঁ। আৰু জইন হোৱাৰ পাছত আপোনালোকৰ যোনটো প্লেটফৰ্ম থাকিব, তাত আপোনালোকৰ কি হ'ব, যোনখিনি কুৱেশ্যন পেপাৰ হওক বা আপোনালোকৰ কথা বতৰা তাত আপোনালোকে পাতিব পাৰিব। শিক্ষকসকলে আপোনালোকক যোনটো PDF কুৱেশ্যন পেপাৰ দিব, সেইটো আপোনালোকে ডাউনলোড কৰি পেলাই চাব পাৰিব। চাই পেলাই তাৰ পৰা কুৱেশ্যন আনচাৰখিনি লিখি পেলাই যোনটো আপোনালোকৰ PDF বনাব, PDF কেনেদৰে বনায় ইয়াৰ নেক্সট ভিডিঅ'ত আপোনালোকে পাই থাকিব, কেনেদৰে আপোনালোকক সহজে দেখুৱাই আছোঁ। আপোনালোকে PDF বনোৱাৰ পাছত সেইটো কি কৰিব, আপোনালোকে আপলোড কৰিব লাগিব। এতিয়া যদি আপোনালোকক হোৱাটছআপ গ্ৰুপৰ ক্ষেত্ৰত ক'বলৈ যাওঁ, যোনটো আপোনালোকৰ গুগল ক্লাছৰুমৰ ক্ষেত্ৰত ক'লোৱে যোনখিনি কৰিবলগীয়া সেইখিনি আপোনালোকে বুজি পালে, এতিয়া যদি হোৱাটছআপ গ্ৰুপত ক'বলৈ যাওঁ, ইয়াত ডাইৰেক্টলি আপোনালোকৰ হ'ব। ডাইৰেক্টলি মানে কি, আপোনালোকৰ যোনখন কুৱেশ্যন পেপাৰ কলেজৰ ফালৰ পৰা আপোনালোকৰ ডাইৰেক্টলি যোনটো PDF ফাইল থাকিব, সেই PDF ফাইলটো আপোনালোকক চেণ্ড কৰিব পাৰিব। আৰু সেই PDF ফাইলটো আপোনালোকে কি কৰিব লাগিব, তাত গৈ পেলাই যেতিয়া আপোনালোকক PDF ফাইলটো গ্ৰুপত চেণ্ড কৰিলে, এনেদৰে আপোনালোকৰ ধৰক PDF ফাইলটো আহি গ'ল, ইয়াত আপোনালোকে ক্লিক কৰি পেলাই যোনটো আপোনালোকৰ কুৱেশ্যন পেপাৰ PDF ফাইল থাকিব, সেইটো আপোনালোকে ডাউনলোড কৰি পেলাই কুৱেশ্যন পেপাৰখন পঢ়িব লাগিব। পঢ়ি পেলাই আপোনালোকে কি কৰিব, ধৰক আপোনালোকৰ কুৱেশ্যন পেপাৰখন পালে, পঢ়ি পেলাই আপোনালোকৰ যোনখিনি আনচাৰ আছে সেইখিনি কৰিলে, কৰাৰ পাছত আপোনালোকে যোনটো PDF ফাইল বনাব, সেই PDF ফাইলটো আপোনালোকে ইয়াতে গৈ পেলাই ডাইৰেক্টলি আপোনালোকে যোনটো ক্ৰিয়েট হ'ল PDF ফাইল চেণ্ড কৰিব পাৰিব। অৰ্থাৎ আপোনালোকৰ যোনটো গ্ৰুপ থাকিব তাত ডাইৰেক্টলি চেণ্ড কৰি দিলে হ'ল, কোনো ধৰণৰ বেলেগ ধৰণৰ লিংক ইয়াত নাথাকে, যিহেতু আপোনালোকৰ কুৱেশ্যন পেপাৰ হোৱাটছআপ গ্ৰুপত ডাইৰেক্টলি দিছে। আৰু আপোনালোকে যোনখন লিখিব আনচাৰ স্ক্ৰিপ্ট, সেইখনো আপোনালোকে ইয়াত ডাইৰেক্টলি চেণ্ড কৰিলে হ'ল। আৰু বাকী আপোনালোকৰ যোনটো হাৰ্ড কপি থাকিব, সেই হাৰ্ড কপিত আপোনালোকে ডাইৰেক্টলি গৈ পেলাই কলেজত ছাবমিট কৰিব পাৰে, সেইখিনি কথা আপোনালোকে জানে, গাইডলাইনত গোটেইখিনি কথা উল্লেখ আছিলে। আপোনালোকে লিখাৰ ক্ষেত্ৰত ব্লেক ব্লু দুইটা পেন ইউজ কৰিব পাৰিব। আৰু বিশেষকৈ আপোনালোকক ক'ব বিচাৰোঁ, যেতিয়া আপোনালোকে লিখিব বোথ পেজ লিখাৰ ক্ষেত্ৰত, আপোনালোকক ক'লোঁ বোথ পেজ পৰাপক্ষত নিলিখিব। কি হ'ল, আপোনালোকে প্ৰথম পেজত পেজ 1 দিবই, তাৰপাছত পেজ 1তে আপোনালোকৰ নেক্সট পেজত পেজ 2 দিবলৈ দিগদাৰ। সেইকাৰণে আপোনালোকৰ যোনখিনি পেজ থাকিব এক্সট্ৰা এক্সট্ৰাকৈ ল'ব, অৰ্থাৎ বোথ পেজ নিলিখিব, এটা এটা পেজ ল'ব, পেজ নাম্বাৰ 2, পেজ নাম্বাৰ 3, গোটেইখিনি আপোনালোকে তেনেদৰে লিখিব। আৰু PDF বনোৱাৰ ক্ষেত্ৰতো আপোনালোকৰ সহজ। আৰু ভিডিঅ'টো ইমান আছিলে, আপোনালোকে ভিডিঅ'টো যদি চাই ভাল পালে তেন্তে ভিডিঅ'টো লাইক এটা কৰি ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যিসকল নতুন আহিছে তেওঁলোকে এনেকুৱা ধৰণৰ আপ টু ডেট ইনফৰ্মেশ্যনসমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি যাব। আপোনালোকক পুনৰ এদিন নতুন ভিডিঅ'তে লগ পোৱা আশাৰে জয় অসম।